আৰু মই গৈ আছো এটা মোৰ সপোনৰ বস্তু এটা পূৰণ কৰিবলৈ। সেইটো হৈ গ'ল হোটেল তাজত। মই কফি একাপ খাবৰ কাৰণে গৈ আছো, তেনেহ'লে বলক। নাৰ্ভাছ নাৰ্ভাছ এনেকুৱা ফিলতে মই গৈ পেলাই দেখাওঁ। ও মাই গড, মোৰ ৰিয়েলি সঁচাকৈ মোৰ বিলিভ হোৱা নাই, মই আছোঁ হোটেল তাজৰ ভিতৰত, কফি একাপ খাবলৈ আহিছোঁ, মাত্ৰ কফি একাপ। মানে বলক চাওঁ, অলপ ভয়ো লাগিছে, নাৰ্ভাছ হৈ আছোঁ, গোটেই গাডাল কঁপি আছে। সেইটো হৈ গ'ল হোটেল তাজৰ ভিতৰত। মই এতিয়া ষ্ট্ৰেট গৈ আছোঁ কফি একাপ খাব, কিন্তু বাট নাৰ্ভাছ ফিল বহুত কৰিছোঁ। মই লৈ ল'লোঁ হোটেল তাজত আছাম টি 500 rupees। চ' ফাইনেলি ভয়ে ভয়ে নাৰ্ভাছে নাৰ্ভাছে আহি পেলাই চোফাত বহি দিলোঁ হোটেল তাজৰ। আৰু মই ইয়াত অৰ্ডাৰ দিছোঁ কফি দিয়া নাই, কাৰণ মই ইয়াত এটা বস্তু দেখি গ'লোঁ, আমাৰ অসমৰ ফেমাছ আছাম টি বুলি দিয়া আছিলে। ত' যিহেতু মই অসমৰে ল'ৰা, ত' হোটেল তাজৰ পৰা সদায় মই গাখীৰ দিয়া চাহ কাপ খায়েই থাকোঁ, কিন্তু আকৌ ইয়াত অসমৰ টি, অসমৰ চাহপাতৰ এটা গাখীৰ দিয়া চাহ একাপ খাব বহি আছোঁ। তাৰ কষ্টিংটো হৈছে 500, বাট এই যিটো মানে যিটো মই বিল্ডিঙত আছোঁ বা যিটো প্ৰপাৰ্টিত আছে, 500টো মোৰ মেটাৰ নকৰে। মানে মই জাষ্ট আহি বহি পেলাই চাহ একাপ খাব পাৰিছোঁ যে মোৰ কাৰণে বহুত বেছি গৌৰৱৰ কথা। মানে মই আল্টিমেটলি মোৰ যিটো ড্ৰিমছ আছিলে, যে সপোনত এটা ভাবি ৰাখিছিলোঁ, সৰু পৰাই ভবা এটা মোৰ ড্ৰিমছ আছিলে যে মই হোটেল তাজত আহিম, নহয় কফি নহয় কিবা এটা খাই পেলাই যাম। চ' ফাইনেলি আজি মোৰ চকুৰ পানী মানে ওলাই যাওঁ কৰিছে, এনেকুৱা টাইপ লাগি গৈছে যে হোটেল তাজত মোৰ নিচিনা মানুহ এটা বহি পেলাই, এয়া চোফাত বহি এয়া চাওক, চব মানুহ বহি আছে, তাৰ মাজত মই, ত' মই চাহ একাপ খাবৰ কাৰণে ইয়াত বহি আছোঁ। চ' ফাইনেলি মই লাইফত ছাকচেছ। মেইনটো হৈ গ'ল গ্ৰাউণ্ড ফ্ল'ৰ, এনেকুৱা এণ্ট্ৰেঞ্চৰ ৱেলকাম গেষ্ট কৰে, এইখনতে ৱেলকাম গেষ্ট কৰিব মানুহ কিমান আছে চাওক। মই ভিডিঅ' কৰিছোঁ যেতিয়া ভয় ভয় কৰিছোঁ, বাট ন' ডাউট ইয়াত কোনো প্ৰব্লেম নাই। আৰু মই লোৱা তাজ হোটেলত চাহ একাপ আহি গ'ল অসমৰ চাহপাতে দি বনোৱা গাখীৰ দিয়া বনোৱা চাহ একাপ, আৰু লগত দিছে বিস্কুট, আৰু লগত আহিছে তাজ ব্ৰেণ্ডৰ ব্ৰাউন কফি, ব্ৰাউন চুগাৰ, তাজ এনেকৈ লিখা আছে। ফাইনেলি তাৰ আহি গ'ল। আৰু হোটেল তাজৰ মোৰ বিলখন আছিলে এইখন চাওক, তাজমহল প্লেচাৰ যিখন মুম্বাইৰ মই বিল লৈ আহিছোঁ। তো এইটো মোৰ কাৰণে বহুত ডাঙৰ বস্তু, মই এইকাৰণে এইখন লৈ আহিলোঁ। আৰু ইয়াৰ বিল এমাউণ্টটো আছিলে 500, এইটো চাওক। এক কাপ গাখীৰ দিয়া চাহৰ দাম আছিলে তাত 500, ইনক্লুডিং CGST আৰু SGST মিলাই পেলাই, এইখিনি গোটেইখিনি লৈ পেলাই 500। আৰু HSN ক'ডো থাকে তাত, দেখিছেনে? চ' আছাম টি বুলি লিখা আছে 423। সেইটো হৈ গ'ল তাজ হোটেলৰ বিল।